রন্ধন গেছৰ সংকট রন্ধন গেছৰ তীব্র সংকটে জুৰুলা কৰিব আপোনাক রন্ধন গেছ বিচাৰি হাৰাশাস্তি হ'ব লাগিব আপুনি বুধবাৰৰ পৰা ৰাজ্যত পুনৰ রন্ধন গেছৰ তীব্র নাটনিৰ আশংকা কৰা হৈছে কাৰণ উত্তৰ পূব পেক্ট এলপিজি ট্ৰান্সপৰ্টাৰ এছ'চিয়েচনে পুনৰ আৰম্ভ কৰিছে ধৰ্মঘট সাতটা রন্ধন গেছ প্রকল্পৰ পৰিবহন সেৱা বন্ধ কেইবাদফিয়া দাবীত পুনৰ ৰূপায়ণ ধৰ্মঘট এই ধৰ্মঘটৰ ফলত বন্ধ থাকিব উত্তৰ গুৱাহাটী মিৰ্জাৰ প্লান্টৰ পৰিবহন বঙাইগাঁও দুলিয়াজান প্লান্টৰ পৰিবহন বন্ধ লগতে তিনিচুকীয়া শিলচৰ ডিমাপুৰ প্লান্টৰো পৰিবহন বন্ধ থাকিব আৰু ইয়াৰ প্ৰভাৱ কেৱল অসমতে নহয় ইয়াৰ প্ৰভাৱ পৰিব উত্তৰ পূৰ্বাঞ্চলতো কাৰণ ৰাজপথত এতিয়া আবদ্ধ হৈ আছে হাজাৰ হাজাৰ চিলিণ্ডাৰ ভৰ্তি বাহন অৰুণাচল নাগালেণ্ডতো তীব্ৰ নাটনি হ'ব ৰন্ধন গেছৰ ৰাজপথত আবদ্ধ হৈ আছে সহস্ৰাধিক ৰন্ধন গেছ কঢ়িওৱা বাহন উল্লেখযোগ্য যে পৰিবহণকাৰীক আইওচিএল কৰ্তৃপক্ষই প্ৰবঞ্চনাৰ অভিযোগ আনি উত্তৰ পূব পেক্ট এলপিজি ট্ৰান্সপৰ্টাৰ এছ'চিয়েচনে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত আৰম্ভ কৰিছে এই ধৰ্মঘটৰ কাৰ্যসূচী আৰু যাৰ বাবে এতিয়া চৰম হাৰাশাস্তি ভোগ কৰিব লাগিব এটা চিলিণ্ডাৰ বিচাৰি আপুনি মই সকলোৱে বুধবাৰৰ পৰা অনিৰ্দিষ্টকালৰ বাবে এই ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে ইয়াৰ পূৰ্বেও উত্তৰ পূব পেক্ট এলপিজি ট্ৰান্সপৰ্টাৰ এছ'চিয়েচনে এই ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰিছিল যদিও বিভাগীয় কৰ্তৃপক্ষই আশ্বাস প্ৰদান কৰিছিল এই সমস্যা সমাধান কৰাৰ কিছুদিন পূৰ্বেও আইওচিএল কৰ্তৃপক্ষৰ বিৰুদ্ধে এই একেই অভিযোগত উত্তৰ পূব পেক্ট এলপিজি ট্ৰান্সপৰ্টাৰ এছ'চিয়েচনে প্ৰতিবাদ সাব্যস্ত কৰিছিল ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰিছিল এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই এই সমস্যা সমাধানৰ আশ্বাস প্ৰদান কৰিলে এমাহ উকলি গ'ল এই আশ্বাস প্ৰদান কৰাৰ কিন্তু এই ক্ষেত্ৰত কোনো বিহিত ব্যৱস্থা গ্ৰহণ কৰা নহ'ল যাৰ পৰিপ্ৰেক্ষিতত বুধবাৰৰ পৰা পুনৰ উত্তৰ পূব পেক্ট এলপিজি ট্ৰান্সপৰ্টাৰ এছ'চিয়েচনে এই ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে নৰ্থ ইষ্ট ট্ৰান্সপৰ্টাৰ এছ'চিয়েচনে আই অ' চি আমাক কমিটমেণ্ট দিয়া হিচাপত তেখেতসকলে আমাক একমাহ টেণ্ডাৰটোৰ এক্সটেনশ্যন কৰি ৰেট আকৌ পাবলগীয়া পইচাবোৰ আমাক দিয়াৰ কথা আছিল কিন্তু মিটিঙত তেখেতসকলে কোনো গুৰুত্বই নিদিলে যাৰ ফলত আমি আজি আকৌ আগৰ বন্ধটোকে ৰাখিবলগীয়া হ'ল আৰু ট্ৰেন্সপৰ্ট এছ'চিয়েচনে আজিৰ পৰা অনিৰ্দিষ্টকালীন বন্ধটো এইবাৰ কিন্তু খুলি লোৱা নহয় আজিৰ পৰা অনিৰ্দিষ্টকালীন বন্ধলৈকে আমাৰ থাকি যাব আইওচিএল কৰ্তৃপক্ষই নিবিদাৰ সময় এমাহ বৃদ্ধি নকৰি থলুৱা ট্ৰেন্সপৰ্টাৰসকলক প্ৰবঞ্চনা কৰাৰ অভিযোগত এই ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে গতিকে আপুনি যেনেদৰে পাৰে এটা ৰন্ধন গেছ চিলিণ্ডাৰ এতিয়াই যোগাৰ কৰক অন্যথা কিমান দিনলৈ আপুনি চিলিণ্ডাৰ নাপায় তাৰ কোনো নিশ্চয়তা নাই